হাতি বাগান আসলে চাবলে গেছিল এনে সবাই মারছিল ময় গুছি গেল মারিব ভয় লাগিছিল তেতিয়া বোলে গুছি গেছে হাতিক মারিস এনে মারিস হাতি মাৰিছ আমি মানে যিখিনি ভিডিঅ' পাইছিলোঁ তাৰ ওপৰত বেছ কৰি আমি চাৰিজনক প্ৰথমতে সোধপোছ কৰাৰ কাৰণে আনিছিলোঁ কিন্তু আচল বাকী দুজন এজনটো নহয় বাৰু তেওঁ ভিডিঅ'হে কিবা ইউটিউব কৰে নেকি তেওঁ বেলেগৰ পৰা আমি মানে তেওঁক ষ্টেটমেণ্ট লওঁতে তেওঁ মানে এইটোত গিল্টি নহয় আৰু মই আমি গম পাইছোঁ তেওঁ আচলতে এনেই হোৱাটছআপৰ কাৰোবাৰ ফ্ৰেণ্ডলি কিবা ক'ৰবাত হাতী কেঁচাল কৰিলে সেইবোৰ ভিডিঅ' দিয়ে তেওঁক সাধাৰণতে তেওঁ সেইবোৰেই কৰে তথাপি তেওঁক আমি কাষ্টডিত দিছোঁ নাজেদৰ কাষ্টডিত দিয়া হৈছে যেতিয়া বিচাৰিম আমি তেওঁলোকে হাজিৰ কৰিব লাগিব বাকী দুজনৰ ইনভলভমেণ্টটো আমি ইমান পোৱা নাই আটাইতকৈ বেছি ইনভলভমেণ্টটো তাৰ বেছি পোৱা গৈছে ইয়াৰ নাম আপোনাৰ অজয় গড় সি হাতীক মানে আপোনাৰ অশান্তি কৰাৰ পৰা প্ৰহাৰ কৰিছিলে তাৰমানে আচলতে প্ৰহাৰ কৰিছিলে আৰু তেনেকৈ প্ৰহাৰ কৰাৰ ফলত হাতীখিনি এগ্ৰেছিভ হৈ যায় পিছত মানুহৰ প্ৰব্লেম হৈ যায় বিভিন্ন ঠাইত দেখা গৈছে হাতীক তেনেকৈ উপদ্ৰৱ কৰিব যাওঁতে বহুত মানুহ তেনেকৈ গোলাঘাটত ডেথ হৈছে তো যাৰ কাৰণে মানে এইটো ক্ষেত্ৰত মানে তেওঁৰ এগেইনষ্টে এটা কেছ বুক কৰা হৈছে সেইটোৱে উচিত মূল্যত সকলো ধৰণৰ অলংকাৰ লগতে ইয়াত কম ওজনত কম মজুৰিত সকলো ধৰণৰ গহনা অৰ্ডাৰো লোৱা হয় আমাৰ এম কে জুৱেলাৰ্ছত পাব আকৰ্ষণীয় গহনাৰ লগতে গ্ৰহৰত্ন যি গ্ৰহৰত্ন পৰিধান কৰিলে আপোনাৰ দৈনন্দিন সমস্যাসমূহৰ পৰা পাব পৰিত্ৰাণ অসমৰ যিকোনো ঠাইৰ পৰা গ্ৰাহকে অনলাইন যোগেও নিজৰ পচন্দ অনুযায়ী ক্ৰয় কৰিব পাৰিব গহনাৰ লগতে গ্ৰহৰত্ন গতিকে আজি আহক আৰু ক্ৰয় কৰক আপোনাৰ মনৰ পচন্দৰ গহনাৰ লগতে গ্ৰহৰত্ন আমাৰ ঠিকনা এম কে জুৱেলাৰ্ছ মহানগৰীৰ কলিনৰ ভাৰত সেৱা আশ্ৰমৰ সমীপত যোগাযোগ নম্বৰ 6002525701 বুজিৰ বাবে সুখবৰ ইণ্ডিয়ান চাইনিজ চাউথ ইণ্ডিয়ানৰ লগতে বিভিন্ন প্ৰকাৰৰ সুস্বাদ্য আহাৰ গ্ৰহণ কৰিবলৈ আজি আহক ৰাজমহল ৰেষ্টুৰেণ্টলৈ সম্পূৰ্ণ ভেজিটেৰিয়ান খাদ্য সমাহাৰেৰে আপোনালোকক আদৰিবলৈ আমি সাজু আমাৰ ঠিকনা ৰাজমহল ৰেষ্টুৰেণ্ট গড়ালি যোৰহাট জুৱেলাৰ্ছ কেৱল নাম নহয় এক নিৰ্ভৰযুক্ত গহনালৈ য'ত পাব আপোনালোকে হলমাৰ্কযুক্ত সোণ হীৰাৰ লগতে প্লেটিনামৰ আকৰ্ষণীয় ডিজাইনাৰ অলংকাৰসমূহ আমাৰ ইয়াত পুৰণা সোণৰ গহনাৰ সলনি নতুন হলমাৰ্কযুক্ত গহনাও উপলব্ধ লগতে খাতি গ্ৰহৰত্ন উচিত মূল্যত পোৱা যায় ইয়াত আমার ঠিকনা সুপ্রীতি জুয়েলার্স ফার্স্ট ফ্লোর মোর কমপ্লেক্স এট রোড জোরহাট 7850001 আমার মোবাইল নম্বর
8471936950. ডিব্ৰুগড় বাসীৰ বাবে সুখবৰ। বিভিন্ন কাৰিকৰী বিষয়ৰ তথা নাৰ্ছিং বিষয়ৰ সংযোজনেৰে 2021 বৰ্ষত ডিব্ৰুগড়ৰ মিলন নগৰত স্থাপিত কৰা হৈছিল আসাম পেৰামেডিকেল এণ্ড নাৰ্ছিং ইনষ্টিটিউট। ইচ্ছুক ছাত্ৰ ছাত্ৰীৰ নিৰ্বাচিত কৰা বিষয়সমূহ উন্নতমানৰ পাঠদানৰ ব্যৱস্থা কৰা হৈছে এইখন শিক্ষানুষ্ঠানত। সময় সাপেক্ষে এই শিক্ষানুষ্ঠানখনত আমন্ত্ৰিত বিশেষজ্ঞৰ দ্বাৰা পাঠদান দিয়াৰ লগতে অনলাইন পাঠদানৰো ব্যৱস্থা আছে। আমাৰ পেৰামেডিকেল পাঠ্যক্ৰমসমূহ হৈছে DMLT দুবছৰ, BMLT তিনিবছৰ, BSc MLT তিনিবছৰ, নাৰ্ছিং এছিষ্টেণ্ট এবছৰ, নাৰ্ছিং ছুপাৰভাইজাৰ এবছৰ, ডিপ্লমা ইন ফিজিঅ'থেৰাপী টেকনিচিয়ান দুবছৰ, লগতে ইয়াত বিনামূলীয়াকৈ তথা অতি কম মাচুলত কম্পিউটাৰ বিষয়ক শিক্ষাৰো ব্যৱস্থা কৰা হৈছে।